Hello everyone, good morning. আজি Sunday হয় আৰু আমি আজি ফুৰিবলৈ যাব ওলাইছো actually. মই আৰু মোৰ হাজবেন্ড এটা ৰাইডত যাব ওলাইছো আৰু এইবোৰ জুগাৰ দেখিছেই নহয় দুটা হেলমেট অকমান লাগেজ মানে কি আৰু সৰু বেগ এটা লৈছো ভাবি ৰেডি এইয়া এইফালে ৰেডি হৈ গৈছে মোৰ হাজবেন্ড পুৰা এক্সাইটেড ময়ো ৰেডি আৰু এতিয়া 7:15 বাজিছে আৰু যাবলে দুইটাই খুব এক্সাইটেড চাই থাকক আমি কলৈ যাও কি কৰো আজিৰ দিনটো আৰু মাজে মাজে আমি সানডে ঘুৰি ফুৰিয়ে থাকো তেনেকে অলপ আমাৰ টাইমবোৰ স্পেন্ড কৰো একেলগে আৰু আজি মোৰ প্ৰথম ব্লগ কিবা যদি ভুল হৈ ক্ষমা কৰি দিব আৰু লাইক শ্বেয়াৰ আৰু সাবস্ক্ৰাইব কৰিব পাহৰি নাযাব আৰু আমাৰ চেনেলটোৰ নাম হল ক্ৰেজি কাপল Thank you guys. Okay, আৰু চাই থাকক আমাৰ ভ্লগটো আগলৈ
সোমাইছোঁ ব্ৰেকফাষ্ট কৰিব ওলাইছোঁ জেইন হোটেলত আহিছোঁ এয়া মোৰ হাজবেণ্ড ৰৈ আছে মোৰ কাৰণে চিন্তা কৰি আছে চাগে কি খাব এয়া আমি জেইন হোটেলৰ পৰা খাই ওলালোঁ মানুহৰ খুব ভিৰ হৈছে ইয়াত খুব ভাল লাগিল খাই আপোনালোকে ইয়াতে আহিলে ট্ৰাই কৰিব পাৰে পিছে মোৰ হাজবেণ্ডে কিন্তু একো খোৱা নাই বহুত বেছি হেল্থ কনচিয়াছ হয় মই আৰু খাই খুব ভাল পাওঁ ওলাই আহিলে নাখালে মোৰ শান্তিয়ে নালাগে চ' আমি এতিয়া আকৌ যাবলৈ ওলাইছোঁ অলপ ৰেষ্ট লৈ ল'লোঁ ইয়াত এয়া চাগে আৰু পৰিৱেশ চাই থাকক আগলৈ চ' আমি আহি পালোঁ এতিয়া আমাৰ ডেষ্টিনেশ্যন মৃত্যুঞ্জয় মন্দিৰ আপোনালোকক দেখুৱাই আছোঁ ইয়াৰে পৰিৱেশ কেনেকুৱা এয়া চাওক ইয়াৰে পৰিৱেশ ইয়াৰে সমাগম মানুহৰ ভিৰ এয়া মন্দিৰটো ইমান ধুনীয়া ইমান ডাঙৰ দেখিব খুব ধুনীয়া মানুহৰ খুব ভিৰ হৈছে এই বছৰটো শেষ হ'ব বুলি চাগে মানুহে ইয়াত ধূপ চাকি জ্বলাবলৈ আহিছে যেন চবৰে জীৱন সুখৰ হওক চবে হেল্ডি থাকক সুখত থাকক সেয়ে কামনা কৰিছোঁ আৰু আগলৈ দেখুৱাই যাম যিমানখিনি পাৰোঁ চাই থাকক মুক্তিত নিস্পৃহ জিতু সেহি ভকতক নমো ৰসময়ী মাগহু ভকতি সমস্ত মস্ত কমনি নিজ ভকত ৰবৈছ ভজু হেন দেব যদুপতি ভজু হেন দেব যদুপতি এয়া চাওক বিউটি কি ভিউ আমি অলপ ৰাস্তাত ৰৈ দিছোঁ গুৱাহাটীলৈ বেক হৈ আছোঁ এয়া মোৰ হাজবেণ্ড ৰৈ আছে বহুত দূৰ বাইক চলালে অকণমান ময়ে ৰখি দিব দিছোঁ আৰু মষ্ট ইম্পৰ্টেণ্ট কথাটো হ'ল যে আমাৰ যাত্ৰা কৰা বাহনখন এখন আপোনালোকক দেখুৱাই নাই বহুত বেছি ইম্পৰ্টেণ্ট হয় আমাৰ কাৰণে এইখন হ'ল এইখন য'ত যাওঁ লৈ যাওঁ
আমাৰ হামছফৰ বুলিয়ে ক'ব পাৰি বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু চাই থাকক কি কৰোঁ আগলৈ জাষ্ট ঘৰ আহি পালোঁ পাই জাষ্ট ড্ৰেছটো চেঞ্জ কৰিলোঁ ভাবিলোঁ জনাই দিওঁ আপোনালোককো আৰু এতিয়া ফ্ৰেছ হ'ম অলপ ৰেষ্ট কৰিম কেইটামান কাম আছে ঘৰৰ কামকেইটা কৰিম আৰু আজিৰ ব্লগটো যদি আপোনালোকে অলপো ভাল পাইছে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব প্লিজ পাহৰি নাযাব আৰু থেংক ইউ ছ' মাছ এভৰিৱান যোনে যোনে ব্লগটো চাই তেওঁলোকক আৰু প্লিজ শ্বেয়াৰ কৰিব